অসমীয়াত এখন কথা আছে, বোলে লোকলৈ বুলি হুলপুতি নিজে মৰে ফুটি। হয় চকুচৰ অহা ৰঙাচিনে জাল পাতিছিল বেলেগলৈ, কিন্তু নিজেই সেই জালত পৰি মৰিল এতিয়া ৰঙাচিন। তাকো এলাপেচা ঘটনা নহয়। 55 গৰাকী চীনৰ নৌসেনাৰ লগতে ধ্বংস হ'ল এখন নিউক্লিয়াৰ শক্তি সম্পন্ন ছাবমেৰিনৰ। আৰু এই সমগ্ৰ ঘটনা বিশ্ববাসীৰ চকুৰ সন্মুখলৈ আনিছে ডেইলি মেইল নামৰ এখন বাতৰি কাকতে। আচলতে সমগ্ৰ ঘটনাটো আছিল এনেধৰণৰ। বিশ্বত নিজকে ছুপাৰ পাৱাৰ ৰাষ্ট্ৰ হিচাপে দেখুৱাবৰ বাবে চীনে কেৱল মাটিতেই নহয় নিজৰ আগ্ৰাসী মনোভাৱ বহু বছৰৰ পূৰ্বৰে পৰা সাগৰৰ মাজতো দেখুৱাই আহিছে। কেৱল আগ্ৰাসী মনোভাৱেই নহয়, ৰঙাচীনে ক্ৰমান্বয়ে সাগৰৰ বিভিন্ন অঞ্চলক নিজৰ বুলি বিভিন্ন সময়ত সজোৰে দাবী উত্থাপন কৰি আহিছে। আৰু বাণিজ্যিক ক্ষেত্ৰত দক্ষিণ এছিয়াৰ পৰা যিমানবোৰ জাহাজ আমেৰিকা ব্ৰিটেইনৰ দিশে যাত্ৰা কৰে, সেই প্ৰায়বোৰ বাণিজ্যিক জাহাজৰ পৰা জোৰ জুলুমেৰে কৰ আদায় কৰি আহিছে ৰঙাচীনে বিভিন্ন সময়ত। কিন্তু এইবাৰ কৰেই নহয়। ফিলিপাইনৰ সমৰ্থনত আমেৰিকাৰ বিভিন্ন পেট্ৰলিং জাহাজে এছিয়াৰ সাগৰ আৰু উপকূল অঞ্চলত পেট্ৰলিং কৰি আহিছে, আৰু সেই পেট্ৰলিং জাহাজসমূহক বাধা দিবৰ বাবে সাগৰৰ তলিৰ বহু অঞ্চলত চীনে টানি ৰাখিছিল শক্তিশালী কেবুল, যাতে সেই কেবুলৰ ওপৰেৰে আমেৰিকা বা চীনৰ শত্ৰু জাহাজ পাৰ হৈ গ'লে দুৰ্ঘটনাত ধ্বংস হয়। পিছে ৰঙাচীনৰ এই চতুৰালি এইবাৰ চীনৰ ডিঙিতে ওলোটা বৰশী হৈ লাগিল। ডেইলী মেইলৰ তথ্য অনুসৰি চীনে কেবুল টনা সেই অঞ্চলেৰে চীনৰ 093 নামৰ এখন নিউক্লিয়াৰ শক্তিসম্পন্ন ছাবমেৰিন চোৱাংচোৱাগিৰি কৰিবৰ বাবে যাত্ৰা কৰিছিল। কিন্তু ভাগ্যৰ কি বিড়ম্বনা, সেই কেবুলত লাগি উক্ত ছাবমেৰিনখনে অক্সিজেন ৰিলোড কৰিবৰ বাবে সাগৰ পৃষ্ঠলৈ পুনৰ উঠি আহিব নোৱাৰে, আৰু যাৰ বাবে 55 গৰাকী চীনৰ নৌসেনাৰ অকাল মৃত্যুৰ লগতে ধ্বংস হয় 093 নামৰ এখন নিউক্লিয়াৰ শক্তিসম্পন্ন ছাবমেৰিনৰ। চীনৰ হাতত 6খন অত্যাধুনিক নিউক্লিয়াৰ শক্তিসম্পন্ন ছাবমেৰিন আছিল, কিন্তু ডেইলী মেইলৰ তথ্য অনুসৰি বৰ্তমান চীনৰ হাতত 5খন নিউক্লিয়াৰ শক্তিসম্পন্ন ছাবমেৰিনহে মজুত আছে। ডেইলী মেইলৰ তথ্য অনুসৰি যোৱা 21 আগষ্টৰ পূৰ্বে চীনৰ ছাবমেৰিনখন দুৰ্ঘটনাত পতিত হৈছে। কিন্তু এই সমগ্ৰ ঘটনাক পূৰ্বৰ খবৰবোৰৰ দৰে গাপ দি ৰাখিছিল ৰঙাচীনে। কিন্তু চীনে গাপ দি ৰখা এই খবৰ 4 অক্টোবৰত আমেৰিকাৰ ডেইলী মেইল নামৰ এই বাতৰি কাকতখন বিশ্ববাসীৰ সন্মুখলৈ লৈ আহে এনেদৰে। ইণ্টাৰনেশ্যনেল ডেস্ক ৰিপৰ্ট, অসম লাইভ 24।